udah পাখি নি কইবা লাগা আইছে একদম সকাল সকাল বিক খাই গেছে রে ও বাউ কেন জানি বাই জানি কেন খাই লরো রে আরে এডি জানি আছে দিব পাইলে একদম নিশ্চিন্ত মনে মা থাকিব পারে মার উপায় লিক দিলু যেতিয়া এটা আমি লুলি কেন হে লোয়াটা বিষয় বলিব আর লাহে দিয়ে সেই তিনিজনীকে একেবারে খেদিল তাত কই কি হয় খাবলে পাওঁ নাপাওঁ মোৰ সেইবিলাক কোনো কথা নাই নহয় মুঠতে এইখন ঘৰৰ পৰা খেদিব লাগে খেদিলোঁ আৰু যি হয় হৈ থাকক পলিজনী আকৌ ক'ত গ'ল ইমান সভা কাম আকৌ পৰি আছে এইবিলাক বস্তুবিলাক চিজিল কৰিব লাগে নহয় পলি হয় পলি পলি অ পলি কি কৰি আছ ভিতৰত সোমাই হা অ পলি কি হ'ল ঐ ৰুমটোত সোমাই থাকিলে কামবিলাক চিজিল হ'ব নেকি হা একেবাৰে কান্দি কান্দি ভেকুৰি ভেকুৰি আছ যে কি হ'ল বায়ে জানে মৰি যোৱা নাই নহয় বিয়াহে দিছোঁ একেবাৰে ইমান কান্দিব লাগেনে ৰুমত সোমাই সোমাই কামবিলাক কোনে কৰিব উঠ একদম কামবিলাক চিজিল কৰগৈ যা অ'ত ত'ত বস্তুবোৰ পৰি আছে এতিয়া মই কৰিম নেকি সেইবিলাক কাম ঐ কাণেৰে শুনি নাপাওঁ নেকি হা কি কৈছে শুনি নাপাওঁ কাণেৰে উঠ কামবিলাক সেই কৰগৈ যা দেখা নাই অ' বস্তু তত তোৰ বস্তু তত পৰি আছে সেইবিলাক কোনে কৰিব হা এতিয়াতো জুলি নাই কোনে কৰিব যা কৰিবি মই কি তোৰ চাকৰ নেকি সেইবিলাক কাম যে মই কৰিম উঠ একদম কান্দি ৰাখিবলৈ নাহিবি এনেও গৈছে যেতিয়া পাবগৈ নহয় ইমান একেবাৰে চিন্তা কৰিবলৈ মোৰ মোবাইলত পইচা নাই যা ফোন কৰিবলৈ সুধিবলৈ ই যা লাহেকে কামখিনি কৰি লগে কাম নাই মই একেবাৰে ফোন কৰি সেই খবৰ সুধিবলৈ মোবাইলত পইচাটো আছে কিয়নো ফোন কৰিম সিহঁতে মন গ'লে কৰিলে কৰিব নকৰিলে নাই যা মোৰ কি আহে যায় বাচন চাচন চব লেতেৰা হৈ আছে এফালে বা বস্তুবোৰ সামৰি মেলি ঘৰতে একদম সাৰি মেলি চাফা কৰি বাচনখিনি ডুবি গম পাইছ নাই আইঅ মই অকণমান শুই লওঁগৈ ইমান লৰা ঢপৰা কৰিব লগা হৈছে এই আমাৰ এখেত হ'বলৈ একেবাৰে সেই দুৱামুখৰ ওচৰৰ পৰা সেই ওলাই নাহিব যেন পাইছোঁ হেৰি ইয়ালৈকে বোপাইহঁত আহি পোৱা নাই কি হ'ল ৰাকেশ বোপাই আহি পালি অঁ দেউতা আহি পালোঁ দিয়া অঁ মা এই তোমাৰ বোৱাৰী জুলি এইখনে মোৰ ঘৰ এয়া মোৰ দেউতা আৰু এয়া মোৰ মা আৰু ঘৰত আমি তিনিটাই প্ৰাণী আৰু কোনো নাই আজিৰ পৰা তোমাৰ সৈতে আমি চাৰিজন এইখন ঘৰ আজিৰ পৰা তুমি নিজৰ ঘৰ বুলি ভাবিবা মা দেউতাক নিজৰ মা দেউতা বুলি ভাবিবা বুঢ়া হৈ গৈছে একো কৰিব নোৱাৰে তুমি ভালদৰে খিয়াল ৰাখিবা
গম পাইছানে জুলি? বোৱাৰী বহুত ধুনীয়া আনিলি দেখি। অঁ হ'ব বাৰু, মই মা দেউতাৰ খেয়াল ভালকৈ ৰাখিম। বোৱাৰী কান্দি নাথাকিবা দিয়া, এইখন ঘৰ আজিৰ পৰা তোমাৰে ঘৰ, এওঁ তোমাৰ ভণ্টি নেকি? অঁ দেউতা, এই মোৰ মাজু ভণ্টি, আৰু এজনী ভণ্টি আছে, ঘৰতে আছে। সেইজনী ভণ্টিকো লৈ আহিব লাগিছিলে আকৌ, তেতিয়া ভাল লাগিলে হয়। বৰ ধুনীয়া বোৱাৰী আনিলি অ' ৰাকেশ, বৰ ধুনীয়া বোৱাৰী আনিলি। জুলি, মা দেউতা দেখিছাই নহয় বুঢ়া হৈ গৈছে, বৰকৈ উঠা মেলা কামবোৰ একো কৰিব নোৱাৰে। ৰাকেশ, বোৱাৰীক ভিতৰলৈ লৈ যাগৈ যা, ভিতৰখন দেখাগৈ আকৌ, মই চাহ এটুপিকে বনাওঁগে। দেউতা আপুনি নালাগে, মই আহিছো নহয়, মই বাৰু এতিয়া আপোনাক চাহ বনাবলৈ দিম নেকি? বোৱাৰী নালাগে দিয়া, তুমি আহি পাইছাহে, তাতে কান্দি কান্দি তোমাৰ একেবাৰে চকু টকু ফুলি আহিছে, ময়ে এতিয়া বনাম আৰু, আগলে তুমি বনাবা, দেখিছাই নহয় তোমাৰ শাহুমা কেনেকুৱা অৱস্থা, তেখেতে একোৱে কাম কৰিব নোৱাৰে, তুমি আৰু চম্ভালি ল'বা। অঁ জুলি, মায়ে কিন্তু কথাবোৰ মাজে মাজে পাহৰি যায় আকৌ, সেইটো কাৰণে তুমি বেয়া নাপাবা। হ'ব, আপুনি আপুনি সেইবিলাক কথা চিন্তা কৰিব নালাগে, আজিৰ পৰা এইখন মোৰ ঘৰ নহয়, মই নিজৰ ঘৰখনক চম্ভালিব পাৰিম। কি কথা কোৱা বাৰু, কিয়নো বেয়া পাম, এইখন তোমাৰ নিজৰ ঘৰ বুলিয়ে ভাবিবাচোন। বৰ ধুনীয়া অ, বৰ ধুনীয়া, দুইজনী বৰ ধুনীয়া অ। মন মাৰি নাথাকিবা, সৰু ভণ্টিলে মনত পৰিছে, তাই তাই অকলে অকলে আছে নহয়, লৈ আহিব পাৰিলা হয় দেখোন, ইয়াতে অলপ দিন থাকিলে হয়। বোৱাৰী তুমি নাকান্দিবাচোন, সৰু ভণ্টিক লৈ আহিবলৈ কম দিয়া ৰাকেশক। ৰাকেশ, বোৱাৰীক ৰুমটো দেখাই দেগৈ যা। অ বোৱাৰী, কাপোৰবোৰ অলপ খুলি দিয়াগৈ যোৱা, বৰ গৰম নহয়, তাৰপিছত একেলগে চাহ খাম আৰু, কান্দি কাটি নাথাকিবা অ। বোৱাৰী যোৱা যোৱা, কাপোৰ সাজ খুলি লোৱাগৈ। হ'ব, বৰ ধুনীয়া বোৱাৰী পালো দেই, বৰ ভাল ছোৱালী এজনী পালো বোৱাৰী ৰূপত, আগতে চাগে কিবা পুণ্য কাম কৰি থৈছিলোঁ অ'।